নমস্কাৰ। মই আবৃত্তি কৰিবলৈ যোৱা কবিতাটিৰ শিৰোনামা হৈছে মানুহ নাথাকিলে প্ৰকৃতিৰ কি কাম। মই প্ৰকৃতি, মোৰ আজি আনন্দৰ সীমা নাই। উৎফুল্লিত হৈ পৰিছোঁ তোমালোকৰ বিলাই বিপত্তি দেখি। মানুহ নাথাকিলে প্ৰকৃতিৰ কি কাম। এয়া মোৰ সন্তান মানুহৰে ভাষ্যনে? কেৱল তোমালোকেইতো মোৰ সন্তান নহয়। তোমালোকৰ জীৱনৰ সকলো সুখ দিবলৈ গৈ মই নিজে আজি জৰাজীৰ্ণ। মোৰ আন সন্তানসকলক নিষ্ঠুৰভাৱে অৱজ্ঞা কৰাৰ ফল হাতে হাতে পালোঁ। মোৰ বুকুৰ মৰম নিজৰ স্বাৰ্থত আজুৰি আজুৰি ব্যৱহাৰ কৰি বুকুখন বিদীৰ্ণ কৰি তুলিলা। তোমালোকৰ উচ্চাকাংক্ষা পূৰণ কৰিবলৈ মোক উলংঘ কৰিবলৈ দ্বিধাবোধ নকৰিলা। তোমালোকক চকু মুদি ভাল পোৱাৰ পৰিণতিত নিৰ্বিবাদে হত্যা কৰিলা মোৰ সন্তান আৰু তোমালোকৰ সহোদৰসকলক। মানুহ নাথাকিলে প্ৰকৃতিৰ কি কাম। ইমান স্পৰ্ধা তোমালোকৰ। মাৰাক তেনেকৈ ক'বলৈ অকণো লাজ নালাগিল? মোৰেই ভুল। ভাবিছিলোঁ মোৰ সন্তানসকলৰ ভিতৰত তোমালোকে মোক সযতনে ৰাখিবা, কিন্তু ওলোটাহে হ'ল দেখোন। তোমালোকৰ অত্যাচাৰত মই আজি বিধ্বস্ত। কিমান আৰু সহিম? আই বুলি মাতিবলৈ এবাৰো সময় উলিয়াব নোৱাৰা তোমালোকৰ কাৰণে কিমান আৰু যন্ত্ৰণা সহি থাকিম। মোৰ পোনাকণহঁত, মই অধৈৰ্য হৈ পৰিছোঁ। তোমালোকৰ উচ্চাকাংক্ষী মনবোৰ বৰ বিধ্বংসী। নাই, মোৰ পেটৰ পোৱালি হ'লেও তোমালোকৰ চকু মেল খোৱাবলৈকে এসেকা দিবলৈ থিৰাং কৰিছোঁ। তোমালোকৰ এচামে মোক দেখুওৱা ৰঙা চকু, দম্ভালি, বাহাদুৰি আজি ক'ত গ'ল? মোৰেই সন্তান কৰোণাৰ প্ৰকোপত দেখোন তোমালোকৰ দৰ্প চূৰ্ণ বিচূৰ্ণ হৈ পৰিল। সামান্য এটা ভাইৰাছে তোমালোকৰ মাজত সৃষ্টি কৰা আতংকময় পৰিৱেশৰ বাবে দায়ী তোমালোক নিজে। খাদ্যৰ নামত কি খাই আছা কেতিয়াবা ভাবিছানে? এসেকা দিম বুলি ভাবিছিলোঁ, যদিও তোমালোকৰ অৱস্থা দেখি বেয়া লাগিছে। যিমানে হ'লেও মাতৃ হৃদয় যে। তোমালোকে বাৰু কিয় নাভাবা নিজৰ সহোদৰসকলৰ লগতে মোৰ সৃষ্টিক ধ্বংস কৰাৰ মুহূৰ্তত? হে মোৰ সন্তান মানৱ, শেষবাৰলৈ তোমালোকক সোঁৱৰাই দিছোঁ, শুধৰণি হ'বলৈ চেষ্টা কৰা। নিজকে পৰিৱৰ্তন কৰা। মাতৃৰ হৃদয়ক পাষাণ হ'বলৈ উদগনি নিদিবা। কাবৌ কৰিছোঁ তোমালোকক, নহ'লে পৰিণাম ভয়াৱহ হ'ব। শেষত, হে মোৰ প্ৰিয় সন্তান মানৱ, এটা কথা তোমালোকে জনা উচিত। তোমালোক শেষ হৈ গ'লেও মই থাকিম মোৰ সন্তানসকলক লৈ, সদায়ে চিৰসেউজ হৈ। কিন্তু সাৱধান মানৱ, সেইখন সমাজত তোমালোকৰ স্থান নাই। এই পৃথিৱীৰ বাবে তোমালোকো ডাইনছৰৰ দৰে হৈ পৰিবা অতীত স্মৃতি। কিয়নো তোমালোকেইতো দম্ভালি মাৰি কৈ আছা, মানুহ নাথাকিলে প্ৰকৃতিৰ কি কাম। হাস্যপদ, হাস্যপদ। ধন্যবাদ।